নমস্কাৰ বন্ধুসকল, পল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক স্বাগতম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ অনুৰোধ, মোৰ চেনেলটো লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ'বোৰ আপোনালোকৰ তাত প্ৰথমতে আহে। আৰু বন্ধুসকল, এতিয়া ভিডিঅ'ৰ কথালৈ আহোঁ। আজি 34 নম্বৰ ডে ৰানিং আজি পল্ট্ৰি। তো দেখিছে আপোনালোকে মুৰ্গীবোৰ কেনেদৰে আছে। তো দানাটো মই এইটো মাত্ৰ লগাই দিলোঁ, দানা শেষ গৈছিল। তো এনেদৰে খাই আছে দানা, সেইকাৰণে দানাটো মাজে মাজে শেষ হ'ব দিব লাগে। দিনত এবাৰ কমচে কম যাতে বাচন খালী হয় তেনেকুৱা হ'ব লাগে। হ'লে কি আপোনাৰ বাচনৰ দানাবোৰ পৰা শেষ হৈ যায় আৰু ফ্ৰেছ দানাটো খাব পাৰে। তেতিয়া খোৱা এগ্ৰেছিভটো বেছি হয়। যিটো দানা খোৱা এগ্ৰেছিভ বেছি, দানাটো এনেদৰে খালে ভাল অলপ। নহ'লে মানে কি এনি টাইম দানা থাকিলে মানে কি হয়, দানাটো খাব ইচ্ছা নাযায়। তো মাজে মাজে খালী হ'লে দানাটো খাব বেছি ইচ্ছা গ'লে দানাটো বেছিকৈ খায়, তেনেদৰে কৰা যায়। একেদিন আৰু মোটামুটি 6 দিনমান আছে লিফ্টিং হ'বই। তো সেইকাৰণে একেদিন অলপ ভালকৈ খুৱাব লাগিব। আৰু বন্ধুসকল, মই আজি ৰাতিপুৱা টু ৰেকিং কৰিলোঁ। প্ৰথমতে ৰেকিং কৰি উঠি পানী, ফ্ৰেছ পানী দিলোঁ। এতিয়া যোৱা ৰাতিটো আপোনাৰ মেডিচিন দিছিলোঁ, এইটো তাৰে আগৰ ভিডিঅ'টো কোৱাই আছে। জিপ্ৰমিন দিছিলোঁ, এইটো জিপ্ৰমিন আপোনাৰ ডেইলি মই 250 ml কৈ দি আছোঁ। আজি আৰু এটা ড'জ নেক্সট দিলে হয়, 3 দিন দিম। এটা দিলোঁ, 2টা দিলোঁ ড'জ, আৰু এটা দিম। 3টা ড'জ দিম। জিপ্ৰমিন দিয়াৰ পিছত আপোনাৰ আকৌ লিভাৰ দিম, লিভাৰ টনিক। এইটো অহাকালি ভিডিঅ'ত আপোনাক জনাম লিভাৰ টনিকটো কি দিম। তো বন্ধুসকল, মোৰ ভিডিঅ'বোৰ চাই থাকিব। পল্ট্ৰি ফাৰ্মিং কৰাত আপোনাৰ সহায় হ'ব, এইটো নলেজটো আপোনাৰ কামত আহিব। তেতিয়া দেখিছে আপোনালোকে, মই আজি মোটামুটি আপোনাৰ 3 বছৰে হ'ব পল্ট্ৰি ফাৰ্মিং কৰা, কিন্তু ভিডিঅ' এই প্ৰথম বনালোঁ। তো মই ভাবিলোঁ যে মানে যিবোৰে মানে পল্ট্ৰি ফাৰ্মিং কৰি আছে, ভিডিঅ' হ'লে অলপ সুবিধা হ'ব চাবৰ কাৰণে, বা নলেজটো পাব, বা এইটো চাই পেলাই মানে এপ্লাই কৰিব আৰু নিজৰ ফাৰ্মত এপ্লাই কৰিব পাৰিব। সেইকাৰণে মানে ভিডিঅ' বনাইছোঁ। তো এনেদৰে ভিডিঅ' বনাই থাকিম, আৰু সেইকাৰণে মোৰ ভিডিঅ'বোৰ চাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। তেতিয়া মই যিবিলাক ভিডিঅ' বনাওঁ আপোনালোকে চাব পাৰিব। আপোনাৰ সহজতে ফাৰ্মিং কৰা সহজ উপায় হ'ব, আৰু বেলেগ মানে নলেজ নাথাকিলেও আপুনি এইটো চাই পেলাই আপুনি জানিব পাৰিব, শিকিব পাৰিব যে কেনেদৰে কৰিছিলোঁ। তো ময়ো আপোনাৰ এনেদৰে ইউটিউবৰ চেনেলত চাই ফাৰ্মিং কৰিছোঁ। তো তেনেদৰে মই ভাবিছোঁ আপোনালোককো অলপ সহায় কৰিম। অসমীয়া মই আগতে হিন্দী ভাষী ফাৰ্মৰ ইউটিউব চেনেলত চাইছিলোঁ, তেতিয়া অসমীয়া ভাষাত মই সেইকাৰণে অলপ বনাৰ চেষ্টা কৰিছোঁ। তো আপোনালোকৰ সহায় হ'ব বুলি। তো দেখিছে বন্ধুসকল, আজি গৰম ইমান নাই, গৰম নাই কাৰণে দানাবোৰ খাই আছে ধুনীয়াকৈ। গৰম নাথাকিলে খুব ভাল ফাৰ্মৰ কাৰণে। ডাঙৰ মুৰ্গী গৰম নহ'লে খুব আৰামত থাকিব পাৰে আৰু ওজনটো ভাল আহে। দেখিছে আপোনালোকে, মোটামুটি আপোনালোকৰ 1700 গ্ৰাম ওজন আহিব এতিয়া এভাৰেজ। তো 1700 গ্ৰাম আহিলে আপোনাৰ FCRটো 1.65-67 এনেকুৱা থাকিব। ঠিকে আছে, ষ্টেণ্ডাৰ্ড FCRৰ মিলি আছে মোৰ কোম্পানীৰ লগত। এতিয়া লাষ্টতহে গম পাম কি হয় ৰিজাল্ট ভালেই হ'ব লাগে। চাওঁ তথাপিও, তো আৰু ফিক্স কৰি একো ক'ব নোৱাৰি, দেখা যাব পিছত। তো বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেল আইকনটো দবাই থ'ব। তো মই এনেকুৱা ভিডিঅ' বনাই থাকিম, আপোনালোকে চাই থাকিব। কিবা আৰু নলেজ লাগিলে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব, মই জনাব চেষ্টা কৰিম, আপোনালোকক সহায় কৰিব চেষ্টা কৰিম।